আজি ঘৰলৈ আহিলোঁ আৰু ভাবিলোঁ আপোনালোকক দেউতাৰ অমিতা বাৰীখন দেখুৱাওঁ। এয়া দেখিছেনে হাইব্ৰিড অমিতা, এয়া মাটিৰ পৰা ইমান অকণ ওপৰতে এয়া এয়া অমিতা লাগিছে, দেখিছেনে এয়া এয়া ইমান চাপৰতে অমিতা লাগিছে। আৰু এইবিলাক খুৱাই দিছোঁ আৰু এইখিনি গছো দেখাম কিমান চাপৰতে লাগিছে, দেখিছেনে এইবোৰ চব হাইব্ৰিড অমিতা। ইয়াৰ বেছিদিন হোৱাই নাই ইয়াৰ লগোৱা, গোটেইখিনি খুৱাই দিম আপোনালোকক। দেখিছেনে খুব ধুনীয়াকৈ এইখিনি এবিঘামান হ'ব ফাদাৰে লগাইছে এইখিনি। আৰু এইজোপা ইমান ধুনীয়াকৈ ফুলি আছে, দেখিছেনে এয়া। আৰু অমিতাৰ মাজত আছে এইবিলাক, ইয়াতকৈ ইমান ইয়াতকৈ ওখ নহ'বই চাগে, ইমানটোৱে ওখ হ'ব নেকি। তাৰপিছত আৰু এয়া অমিতাৰ মাজত এইজোপা দেখিছে ভোট জলকীয়া, হাইব্ৰিড ভোট জলকীয়া বহুত ডাঙৰ ডাঙৰ কেঁচা হৈ আছে এইখিনি ভোট জলকীয়া। এয়া মাজে মাজে ভোট জলকীয়া আৰু এজোপা দেখুৱাম। ৱাও ইমান ডাঙৰ ডাঙৰ এইটো হেৰি হৈ আছে। আৰু এইজোপা দেখিছিলে এয়া ইমান ডাঙৰ, দেখিছেনে ৰঙা ৰঙা হৈ আছে এয়া। এয়া গোটেইখিনি চেহেৰা ধুনীয়া হৈছে। দেউতাই খুব লাগি থাকে, বহুত কষ্ট কৰে আৰু সেই তালৈকে আছে, দেখিছেনে। আৰু এয়া আকৌ এবাৰ দেখাই দিছোঁ ধুনীয়াকৈ। যিসকলে অমিতা খেতি কৰিছে তেওঁলোকৰ কাৰণে সুবিধা হ'ব বুলি ভাবি মই দেউতাৰ পৰা কি কি দৰৱ দিছে মই তাকে সুধি লৈছিলোঁ। এইফালে পাৰফেক্ট ছুপাৰ দিছে আৰু ব্লাইডৰ কাৰণে ফাংগিচাইড এইকেইটাই প্ৰয়োগ কৰি আছোঁ বুলি কৈছে এতিয়ালৈকে। আৰু ৰুওঁতে এই ব্লাইডৰ এই দৰৱটোৰ লগতে গোবৰ তেওঁ ৰোৱাৰ আগত মানে মাটিত গাঁত খান্দি লৈছিলে আৰু এনেদৰে কৰিছে, বিশেষ একো কৰা নাই। ঠিক আছে, ইমানে ক'লোঁ, চাই যাওকচোন। খুব কষ্ট কৰে দেউতাই আৰু এজোপা নাৰিকল দিছে, ইমান চাপৰতে লাগি আছে এয়া, থোপা থোপাকৈ লাগি আছে নাৰিকল। আৰু এইজোপা নাৰিকল ইমান চাপৰত লাগি আছে, দেখিছেনে। আৰু এইখিনি শাৰী শাৰীকৈ নাৰিকল গছ লগাই থৈছে এয়া, খুব ভাল লাগিছে। খুব কষ্ট কৰিব পাৰে দাদাই, এইফালে তামোল আৰু এইফালে কি টেঙা, সেই তালৈকে আছে টেঙা গছ, বাকী নাৰিকল গছো আছে সেয়ালৈকে নাৰিকল। ঠিক আছে, ভিডিঅ'টো ইমানেই আৰু আজি দেখুৱালোঁ এইখিনি টেঙা গছ। টেঙা গছত কেনেকৈ ডাং বান্ধি দিছে আপোনালোকক দেখাম দেই। এয়া এইকেইজোপা নেমু টেঙা গছ এনেদৰে ডাং বান্ধি দিছে তললৈ হাউলি পৰাৰ কাৰণে। এয়া এইবোৰ নেমু লাগি আছে, বাকী বিকিলে অলপ। ঠিক আছে, আজিলৈ বাই বাই।